কি নাম মন্দিৰ তোমাৰ? সীমা পাল। তুমি কিমান মান বনোৱা দিনটোত? 600 700 1000 বঢ়িয়া ট্ৰেইনিং। তোমালোকৰ ঘৰৰ গোটেইকেইজনে বনাই? মহিলা কেইজন? মহিলা 5 জন। বহুত ধুনীয়া। এয়া সীমা আৰু এওঁলোকৰ এয়া ফেমিলি বিজনেছ। ই এক সুন্দৰ মৃৎশিল্পৰ কলা। মৃৎশিল্পৰ কলা এওঁলোকে এই কলাটোক বজাই ৰাখিছে আৰু গোটেই গাঁওখনতে এনেকুৱা। আৰু এই চাব এয়া মাটি প্ৰস্তুত কৰি আছে। এয়া বাইদেউজনীয়ে মাটি প্ৰস্তুত কৰি আছে আৰু মহিলাবিলাকে কৰে আচলতে, পুৰুষবিলাকে বেলেগ বেলেগ কামত ওলাই যায়। এয়া বাইদেৱে মাটি প্ৰস্তুত কৰি আছে ধুনীয়াকৈ এনেকৈ চাকি বনোৱাৰ কাৰণে মাটি প্ৰস্তুত কৰি আছে। তো আমি চাই আছোঁ দেৱালী আহি আছে, দেৱালীৰ চাকি বনোৱা যিটো পদ্ধতি, এই পদ্ধতিটো আমি চাই আছোঁ, বাইদেৱে বনাই আছে। আৰু মই এতিয়া উপস্থিত আছোঁ ৰাজাঘাট অঞ্চল আৰু ৰাজাঘাট অঞ্চল, ৰাজাঘাটৰ পালপাৰা বুলি কয় এইখিনি। দেনাটাৰীৰ ওচৰৰ ঠাই। দেনাটাৰী আৰু ৰাজাঘাট একেবাৰে প্ৰায় ওচৰা ওচৰি, আৰু এই দুই অঞ্চলতে আমাৰ ওচৰত এই মাটিৰ পাত্ৰ বনোৱা হয়। তো তো বাইদেউ আপুনি কেইবছৰৰ পৰা কৰি আছে এইটো কাম? কিমান সময়ৰ পৰা? কিমান বছৰমান হ'ল এইটো কাম শিকা? এইটো সৰুৰ থেকে কাম শিকি আছে। সৰুৰ পৰা শিকিছে? এতিয়ালৈকে কৰি আছে। মানে কিমান মান বনাব পাৰে দিনটোত? 1000 পাৰি, 600 পাৰি। 1000ৰ পৰা 600 পাৰি। এইটো আপোনাৰ কৰাৰ ওপৰত নিৰ্ভৰ কৰে। যদি আপোনালোকে ইজি দেখা পাইছে, ইমান ইজি নহয়, আমাৰ দ্বাৰা নহ'ব। এইটো চাওক, এই বয়সতো আইতাই বনাই আছে। এই বয়সটো বনাই আছে চাকি। চব এনেকৈ মাটিৰ পাত্ৰবিলাক শুকাব দিয়া হয়। শুকাব দিয়া হয় বনাই পেলাই। ইমান ধুনীয়া কৰি চাওকচোন। পৰাই শুকাব দিয়ে মাটিবিলাক, মাটিৰ পাত্ৰবিলাক। বেয়াখিনি পেলাই দিয়ে, যিখিনি খুন হৈছে বা ভাঙি গৈছে সেইখিনি পেলাই দি পেলাই ইয়াত বাকীখিনি ব্যৱস্থা কৰে। এইবিলাক মাটি গুৱাহাটীৰ পৰা কিনি আনে, ৰঙা মাটি, ৰঙা পাহাৰৰ ৰঙা মাটি। এনেকৈ প্ৰতিটো ফেমিলিয়ে এনেকৈ ধুনীয়াকৈ সজাই পেলাই শুকাব। এনেকৈ সাজু কৰি ৰখা হয় মাটিৰ বাচনবিলাক। গোটেই গাঁওখনতে আপোনালোকে যোনপিনে যায় কোনপিনে এইবিলাক দেখা পাব, যোনটো ছাইডত যায়। দ্বিতীয় পদ্ধতি। কি খবৰ তোমাৰ? ভাল। কি নাম তোমাৰ কোৱা? বৰুণ পাল। এয়া এওঁলোকৰ ফেমিলি বিজনেছ আচলতে। গোটেই ঘৰখনে এনেকৈ ধুনীয়াকৈ সৰুৰ পৰা কাম শিকি আছে। আৰু এয়া মৃন্ময় শিল্পী, সৰুকৈ মৃন্ময় শিল্পী। মাটিৰ পাত্ৰ কেনেকৈ বনাই তেওঁলোকে ঘৰুৱাভাৱে শিকি আছে। এয়া তাতো আছে, এইবিলাক এনেকৈ জমা কৰি ৰাখিছে। ইয়াত ভাটিত পুৰাৰ আগৰ মুহূৰ্ত। এয়া যেতিয়া ভাটিত পুৰিব, বনোৱাৰ পিছত এনেকুৱা হৈ যায়। তাৰপিছত এওঁলোকে ৰং কৰে, ৰং কৰাৰ পিছত এনেকুৱা হৈ যায়। তাৰপিছত এইটো এতিয়া পুৰাৰ কাৰণে ৰেডি হৈ আছে। ইয়াত এওঁলোকে পুৰিব। আৰু এইটো ৰং, এই কিহৰ পৰা বনাইছে ৰংটো জানা তুমি? মাটিৰ পৰা। কি মাটি? ৰঙা মাটি। ক'ৰ পৰা আনিছা ৰঙা মাটিবিলাক?
গুৱাহাটীৰ পৰা আনিছা পাহাৰৰ পৰা কিনি এইয়া ৰঙা মাটি এইখিনি ৰঙা মাটি এই গুৱাহাটীৰ পৰা বা যিকোনো মানে অভয়পুৰীৰ পিনেও পোৱা যায় এই ৰঙা মাটিবিলাক ধুবুৰীৰ পিনেও কোনো অঞ্চলত পোৱা যায় তো এইখিনি হৈছে জমা কৰি ৰখা তাৰপিছতে এওঁলোকে এনেকৈ ধুনীয়াকৈ এই ৰঙৰ ব্যৱস্থা কৰিছে এইটো প্ৰাকৃতিক নেচাৰেল এওঁলোকে কিনা ৰং ব্যৱহাৰ নকৰে মাটিটো ধুনীয়াকৈ পানীত গুলি লয় তাৰপিছত এইটো ৰেডি কৰিছে এনেকৈ এইটো হৈছে প্ৰথম পৰ্যায় অসমৰ মাটি আলতীয়া মাটি আপোনালোকে জানে এইবিলাক আলতীয়া মাটি পথাৰৰ পৰা এওঁলোকে সংগ্ৰহ কৰে আৰু সংগ্ৰহ কৰি পেলাই এওঁলোকে প্ৰচেছ কৰে ধুনীয়াকৈ দাদা এয়া ভমৰা ডেন্স চলি আছে এয়া ভমৰা চৰাই এইটো হৈছে মাটিৰ পাত্ৰ বনোৱা ভাটি বুলি কয় ইয়াত মাটিৰ পাত্ৰ বনোৱা ভাটি এনেকৈ শুকাব দি থৈ দিছে এই ভিতৰত টাপ আছে টাপ পোৱা যায় ধুনীয়াকৈ এতিয়া খালী আছে কাইলৈ জ্বলাব কৈছে তেওঁলোকে উপস্থিত আছোঁ এয়া ৰাজাঘাট অঞ্চল ন ৰাজাঘাট অঞ্চল আৰু এওঁলোকৰ ওচৰতে আছে দেনাটাৰী অঞ্চল ন দেনাটাৰী মানে এইটো চাৰালপাৰা পৰি যায় আৰু একে এই দুইখন গাঁৱে আমাৰ ওচৰত মৃৎশিল্পৰ কাৰণে বিখ্যাত মাটিৰ শিল্পৰ কাৰণে মাটিৰ বস্তুবিলাক বনায় ইয়াত দেখা পাইছে এই ৰেডি কৰিছে এই কেতিয়া জুই দিব ইয়াত আধা ঘণ্টামান 1 ঘণ্টামান পিছত দিব আৰু চেষ্টা কৰিম আধা ঘণ্টা 1 ঘণ্টা পিছত ইয়াক মানে জুই দিয়াৰ কাৰণে আমিও ৰখিবলৈ চেষ্টা কৰিম এইটো হৈছে ভাটি এই ভাটিটোত কি দিয়া আছে বৰ্তমান চাকি মাটিৰ চাকি ন গাখীৰৰ আচ্ছা এই বস্তুটো দিয়া আছে এই বস্তুটো দিয়া আছে হয় তো এই বস্তুটো দিয়া আছে ইয়াত জুই দিব আৰু ৰেডি কৰিছে তো আপোনালোকৰ পৰিয়ালৰ গোটেইবিলাকে এইটো কাম কৰে এইটো ব্যৱসায় এইটো মানে গোটেই ঘৰখনৰ জীৱিকা ইয়াৰ পৰা আহে বছৰত কিমান মান পায় আপোনালোকে ক'ব পাৰি সেইটো আৰু হিচাপ নাথাকে তথাপিও ঘৰখন চলে আৰু ধুনীয়াকৈ চলে নে বস্তু কেতিয়া তাৰমানে মানুহৰ তাতে যেনেকুৱা হাজিৰা কৰিব লাগে হাজিৰাটো আমাৰ কৰিব নালাগে তাৰমানে কাম চাম কৰি আৰু কিবা কৰি মানে কিবাকৈ চলি আছে চৰকাৰৰ পৰা সহায় পায় চৰকাৰৰ পৰা এনেই কণ্ট্ৰলৰ চাউল পাই আছোঁ সেইখিনিত বাহিৰে এই যে আপোনালোকে এইটো এটা ভাৰতৰ সংস্কৃতি ন অসমৰ মৃৎশিল্প এটা আৰ্ট এই আৰ্ট এইটোৰ কাৰণে চৰকাৰৰ ওচৰত কিবা অনুৰোধ কৰিছে আপোনালোকে একো পোৱা নাই একো অনুৰোধ কৰা নাই এইবিলাক ৰেডি কৰি থৈ দিছে ফেচবুকত চিনি পোৱা এইবিলাক ক'ত যাব মাল আচ্ছা খাৰুপেটীয়া এইটো কেতিয়াৰ জুই দিলা এই জাষ্ট জুই দিছ তো আমি ফিটা কাটিলোঁ আহি চাহ খাব লাগিল তো তুমি এইটো ভাটিত জুই দি আছে এই প্ৰথম আৰম্ভণি এই আৰম্ভণি তুমি কমপ্লিট বাঁহেদি বা এই কৰা জুইটো দিয়া না আৰু কিবা বেলেগ আছে নহয় বাঁহেদি দিম সম্পূৰ্ণ বাঁহেদি জ্বলাবা সম্পূৰ্ণ বাঁহেদি দিম কাঠেদি দিম ঠিক নাই যেটো হয় কিন্তু পাছত গোবৰ ব্যৱহাৰ কৰিছিল আগত আগতে গোবৰ ব্যৱহাৰ কৰিছিল এতিয়া সম্পূৰ্ণ বা এটা কি আছে মাটিৰ চাকি আছে না আৰু কিবা বেলেগ আছে না অকল মাটিৰ চাকি আছে এইটো আপোনালোকে দেখাব পাইছে এই ভাটি ঠিক আছে এই চাকি ওচৰত আছেই এইবিলাক ৰেডি কৰি থৈ দিয়া ইয়াত সম্পূৰ্ণৰূপে মাটিৰ চাকি আছে একদম কেঁচা আপোনালোকে চাওক একদম কেঁচা এই কেঁচা ভাটি এইটো ইয়াৰ তলত পুৰিব তো কোৱা তোমাৰ নামটো কোৱা মোৰ নাম অখিল পাল এতিয়া কিমান পৰিয়াল আছে এই গোটেই এৰিয়াটোত যিটো এই মৃৎশিল্পৰ লগত জড়িত মাটিৰ বাচন বৰ্তনৰ লগত জড়িত 300 ঘৰমান আছে 300 ঘৰমান আছে এই 300 ঘৰৰ পৰিয়ালৰ পৰা বস্তুবিলাক চব অসমৰ যিকোনো জেগাত যায় আৰু বেলেগ বেলেগ ঠাইৰ পৰা আহে আমাৰ এৰে পৰা যায় আৰু বেলেগ বেলেগ ঠাইৰ পৰা আহে তোমালোকৰ ঘৰত কেইজন মানে কৰা আমাৰ ঘৰত দুটা মানুহে কৰো 2জন মানে কৰা এইটো কিমান টাইম লাগব মোটামুটি 3 ঘণ্টা লাগব 3 ঘণ্টা তুমি জুই দি থাকবা তাৰপিছত ৰেডি হৈ যাব তাৰপিছত ঠাণ্ডা হতে কিমান ঘণ্টা লাগিল ঠাণ্ডা মানে আৰু কালি পুৱা খুলবা এইটো মানে ইয়াত কিমান মান মাল আছে ইয়াত 10,000 মান আছে 10,000 মানে চাকি আছে
10,000 চাকিত তোমাৰ কিমান খৰি ৰেডি আহি যাব? মোটামুটি 1000 টাকা যাব। 1000 টাকাৰ খৰি গুচি যাব? আচ্ছা, খৰচা আছে? আছে। আল্টিমেট কষ্টটো আছেই যেনিবা। এইবিলাক ৰেডি কৰিছে তেওঁলোকে বাহিৰত পঠাবলৈ। এইবিলাক বাহিৰত ৰেডি কৰি ৰাখিছে। দেৱালী আহিল, বেছি দিন নাই, আপোনালোকে জানে। তো এনেকৈ প্ৰতিটো ঘৰত এনেকৈ ইয়াত হ'লচেলৰ কাৰণে এওঁলোকৰ পৰা গাড়ী আহি ট্ৰাক আহি পেলাই কালেকশ্যন কৰি লৈ যায়, বান্ধি ৰেডি কৰি থৈ দিছে। এইবিলাক বাহিৰত গুচি যাব, এইবিলাক বাহিৰত গুচি যাব, আপাৰ অসমৰ ফালে গুচি যাব। দেখাব পাইছোঁ এইবিলাক লেট্ৰিনত ইউজ কৰে, পায়খানাবিলাকত, মাটিৰ পায়খানাবিলাকত এইবিলাক ব্যৱহাৰ কৰে। দাদাৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ ফেমিলি ব্যৱসায়টো সম্পৰ্কে, মৃৎশিল্পৰ সম্পৰ্কে। দাদা কিমান বছৰমান হ'ল আপোনালোকৰ এইটো কলাৰ লগত জড়িত হৈ থাকে, এইটো কামটোৰ লগত জড়িত? কামটো একদম আমাৰ একদম একদম আতাহাৰ পৰা পূৰ্বপুৰুষৰ পৰা চলি আহি আছে। আৰু তাৰমানে অৰিজিনেল কুমাৰ মানুহ আমি। এইটো আমাৰ এইটো আৰু বেলেগ ব্যৱসায় নাই, বেলেগ ব্যৱসায় নাই। মানে ধৰকচোন চাকৰি বাকৰি হৈছে সেইটো হ'ল বেলেগ কথা, কিন্তু আমাৰ এইটোৱে ব্যৱসায়। আপোনালোকে এইটো কৰিয়ে ভাত খায়? আৰু আপোনালোকৰ ফেমিলি এই ভণ্টিজনে কৰি আছে, বাইদেউজনে কৰি আছে। তো মা হয় আপোনাৰ? মা হয়। এইটো মা হয়, আৰু তেখেত আপোনাৰ? এইটো বাই। আপোনালোকৰ বাইদেউ হয়। এইকেইজনে নে আৰু আছে কোনোবা? আছে, এইটো বাপু আছে। ল'ৰাটো আছে, ল'ৰাটো কাম কৰে, গোটেইকেইজনে কৰে। তো এইখিনি মাটি ৰেডি কৰিছে আপোনালোকে বনাবলৈ? এইটো আৰু মানে প্ৰথম পৰ্যায় ন? বাইদেউজনে ৰেডি কৰি আছে। এইটো ককা ক'ত আছো আমি? চাৰালপাৰা। এইটো চাৰালপাৰাত আছো। এইফালে চাৰালপাৰা, মানে ৰাস্তাটোৰ সেইটো চাইডে চাৰালপাৰা আৰু ৰাস্তাটোৰ এইটো চাইডে মানে ৰাজাঘাট। আৰু আমাৰ গাড়ীখন দুইটা সীমাত আছে ৰাস্তাৰ ওপৰত, এটা টায়াৰ চাৰালপাৰাত আছে আৰু এইফালে ৰাজাঘাটত আছে। তো এইবিলাক বাহিৰত গুচি যাব। কি লৈছা ভাই? ক'ত যাব এইটো মালবিলাক? ক'ত যাব? এইটো শিৱ পূজাৰ কাৰণে, এইটো শিৱ পূজাৰ কাৰণে, ভৱিষ্যতে শিৱ পূজা আহি আছে। আৰু এইবিলাক দেৱালীৰ কাৰণে, এইবিলাক দেৱালীৰ কাৰণে। আৰু এটা মাটিৰ কলচী আছে ইয়াত আগত, তো দেখা পাইছে ইয়াৰ পৰা কালেকশ্যন কৰি আছে হ'লচেল। এইটো দেৱালীৰ কাৰণে। এইটো ক'ত যাব? এইটো ধেমাজি চিলাপথাৰ এইটো চাইডত যাব। তো আপুনি লৈ যাব? আপোনালোকে কালেকশ্যন কৰিব আহিছে? আপোনাৰ মানে ইয়াৰ নহয়, আপোনালোকে হ'লচেল এইটো লৈ যায়। তো চাওক, দেখা পাইছে আপোনালোকে, এইটো হ'লচেল এওঁলোকে ধুনীয়াকৈ আপোনালোকক দেখাইছিলোঁ, এনেকৈ ধুনীয়াকৈ লৈ যাব আৰু বাহিৰত। গোটেই লগ পাম, আহিবা আমাৰ ঘৰত, চাহ খুৱাম, মুড়িৰ লাড়ু দি, হ'ব? আৰু বল্লা, বাই বাই।